ওই কুঞ্জলতাকো ফুল ফুলি আছে, ওই নাচনী ভন্তি ধুলি আহি মাতি আছে, ওই নেযাওঁ বুলি নকবা বেয়া পাব, ওই চিৰজীৱন কাৰণে বিদায় ল'ব। ও ভাই চাব, আজি কিন্তু বেলেগ খাতৰা লাগিব। ঐ পেহী শুন না, আহ দেৰি নকৰ, আজি এতিয়া কাঘৰ পৰা আৰম্ভ কৰা হয়। বৈ বৈ পেহী বৈ গৈ থাকো, দেৰি হৈছে, তাহাঁতি চাগে আমালৈ ৰখি থাকিব পাৰে। ৰখি দিবলৈ ক'লে ইমান টাইম ওলোৱাহিয়ে নাই নহয়। বজেন দাইও মানে বেলেগ জ্বালা দিয়ে আৰু দেই, তেওঁ আকৌ ৰখি দিবলৈ ক'লে নহয়, নহ'লেতো মই গৈ থাকিব পাৰো। তালুকি তোমালোক কেতিয়া যাব নালাগে, যেতিয়া ওচৰ গৃহত গাম তেতিয়া যাবা, নহ'লে বাবুহেঁতি দিগদাৰ হ'ব নহয়। অমৰ বাবু অমৰ সোণা, নাকানে নাকানে তোমাকো লৈ যাম নহয় অকমান পাছত দেই, একদম চাক চাক ঝুম ঝুম, চাক চাক ঝুম ঝুম, চাক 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 চাক। অমৰ বাবু অমৰ সোণা, হবনে? ঐ ভুলা আহিলো, ঐ ৰেডি হলি নে? আমাৰ বজেন ভাই পাই গলহি। ঔ বজেন দাই, এতিয়া পিছে কাঘৰ পৰা আৰম্ভ কৰিব জানো? কাঘৰ পৰা আৰম্ভ কৰ, জপা কওঁ বুলি কওঁ তাৰপৰাই কৰিম আৰু, এহেঁতৰ কিটা চব পাই লওঁগে, নহলে তাৰপিছত ডিচাইড কৰিম নে কি কয়? অ হব। পেহী তেখেত যাবলৈ হাক, মইহে দিছো, এতিয়া আমি কত কত গামগে, যেতিয়া ওচৰত গাম তেতিয়া নাচিব, নহলে বাবুহেঁতি দিগদাৰ হব নহয়। দুজনীয়ে ফালতু কৰি নাথাক, সোনকালে আচব আহিলে, ইমান টাইম হিচাপত তিনি ঘৰমানত গাব পাৰিব লাগিছিলে। পাহৰিলে নেকি? অকমান সোনকালৰ পৰা আৰম্ভ কৰিব পৰা হলে ভাল আছিলে, এতিয়ালৈকে কোনো আহি পোৱাহিয়ে নাই। দেখোন আহিব ৰ, পাঁচ মিনিট ৱেইট কৰ। এতিয়া হব একদম ধিনাধিন ধা, আমাৰ মেইন মানুহ পাই গলহি। এ বা, তোমালোক গোটেইকিটাকে একদম খাতৰা লাগিছে দেই, হয় নেকি? আপোনালোক দুজনকো পুৰা জেংগ লাগিছে। অ চোন চোন, আৰু পৰি তোমালোকৰ লগৰ ধুনীয়াম নাচনী আহি পোৱাহিয়ে নাই নেকি? বজেন্দা কি কৰে এতিয়া? বুঢ়া কেইপিনে হুঁচৰিটো আৰম্ভ কৰিলে বেয়া কথা হ'ব নহয়, নহ'লে এটা কাম কৰো, প্ৰথমে বুঢ়া ঘৰলৈকে যাওঁ আৰু তাৰ পৰা আৰম্ভ কৰি দিওঁ। অ পাৰি, বাচ্চা পাৰ্টি তোমালোকে পিছে কি কোৱা? ঐ ল'ৰা ছোৱালী হত, ভালকে হুঁচৰি গাবি আৰু ডনচন নালাগিবি দেই গোটেইকিটাই। আজি চালা কোনো কথা নাই, গোটেই ডেকা গাভৰু জীয়ৰী বোৱাৰী বুঢ়া বুঢ়ী পেটু পোতা আদি সকলোকে পাগলা কৰি দিম, এতিয়া যাব লাগে আৰু ফালিব লাগে। ওৱে পোৱা লগাও কেনা থকা ওলাই হল না, ইমান টাইম লগাইছ না, এতিয়া চালা তেদি ছোৱালীত কয় ছাৰ। গৈছো গৈছো, ৰবা মামা হৈ গল। অ কেনা ৰাইনে বাৰু, মোক কেনেকুৱা লাগিছে, একদম নাচনী নাচনী লাগিছে নে? লাগিছে লাগিছে, পয়া লগা, আৰু আজি দিনটোত মোক গেনাদা বুলি নকবা, গেনিবা বুলি কবা, গেনিবা। এ হব, তুমি মানে পুৰা নাচনীয়ে।
আগত তেহেঁত নাচনি হবলে মন নাই, এতিয়া হবলে পাই তেহেঁত ওলাই মেলিয়ে টনি নাই অ। আরে মামা, আমি মতা নাচনি হলে কি হব, মাইকী নাচনি নিচিনা দেখিব লাগিব না, মাইকী নাচনি নিচিনা দেখিবলে হলে ওলাওতে অকমান টাইম লাগিবই না মামা। হব দে হব দে, পয়া লগা এতিয়া বই, এতিয়া মোৰ ওচৰতে যাব লাগে আৰু ফালিব লাগে। ঐ নাচনি ঐ বহাগী, আকো আহি পালোহি, নাচনি ঐ কুলিয়ে দিলে বিহুৰ বাতৰি, শুনিলে ঐ ঢোলৰ মাত নাচু নাচু লাগে গাত, শুনিলে ঐ পেপাৰ মাত চেতনা নাথাকে গাত। আমি ঢেঁকীৰ কথা গাওঁ নাচনি মন্দাকিনী, তোমালোকৰ এইটো বৈবাহিক জীৱনৰ প্ৰথমটো বসন্ত, অনাগত দিনবোৰত যেন ককাইদেৱে তুমি এনেকে সুখ শান্তিৰে কটাই যোৱা মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছো। থেংক ইউ পখিলা বাইদেউ, বহুত বহুত শুভেচ্ছা থাকিল মন্দাকিনী তোমালোকলৈ। পখিলা বাইদেউ, আমাৰ পিছত নাচনি কিজনী এতিয়া ওলাই মেলি হ'ল নাই? অ আহিছে বহাগ হৰ নাচনি, মই মণিৰাম হৰ বুঢ়াৰী, নাচিমে নাচিমে বিহুতে নাচিমে, কৰিমেহে ঢুলীয়াক পাগল। অচকলা টেঙাটি অকলে না খাবা, বৰদা টেঙাই ডেকা ল'ৰা মৰমবোৰ অকলে নল'বা, বুকুখন বৰ বিষাই। বজেনাই গজিবা তলতে মাৰিলো, নহলে বুঢ়া গছ তাৰখন যিহে ওখ সামুখ হয় গোটেইবোৰ জুতি মুজুতি খাই মৰিব লাগিব। আৰু কাষত মাৰিলে বঢ়িয়া হ'ব, চাহো পাম। ঠিক আছে, তোমালোক ইয়াতে ৰখা, মই বুঢ়া হাতত ইয়ালৈ মাৰি দিওঁগে হা। আজক ময়ো গৈছো ৰ'ব বজেন্দা। বুঢ়াক কিন্তু আজি নাচনীৰ ৰূপত কিছু লাগিব আৰু দেই। অ তাকে, নাচনী হবলৈ বুঢ়াৰ কিমান উপাত দেখা নাই জানো। ভালে হল দে, নাচনী দুজনীমান সৰহ হলে বিহু যোৱা এনেই কিবা এটা ভাল লাগে, নে কি ক? অ সেইটো বাৰু হয়। নাচনীহে পাবি, ধুলিয়া তালুৱা পেপুৱা নাপাও। ইনে মুমা ইউৰোপে ভিনি নাচনী, তেনেকুৱাটো খোলালি আৰু ভাগিন নাচনী হবই না। বাৰু হ'ব দিয়ক, এতিয়া আপোনাৰ ঘৰৰ পৰা আৰম্ভ কৰি দিওঁ। ঐ বজেন, বৈ বৈ বৈ, এতিয়া ৰখিবলৈ সময় নাই, চোতালত পুৰা গছ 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 গছ, হাতত জাপি লৈ পুৰা ফচ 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 ফচ। এই ধুনীয়াম কাইটো, আপোনালোকৰ চোতালখনৰ হুঁচৰি মাৰিবলৈ দিগদাৰ হ'ব নহয়, চোতালখন যিহে ওখ মুখ পোৱালিবোৰ এনেই দুখ পাব। সেইটো বাৰু হয়, কিন্তু ঘৰৰ চোতালত হুঁচৰি নামাৰি আকৌ ক'ত মাৰিবিগে, ধিন্তিলৌ খিতিলৌ। সৌ গছজোপা তলতে মাৰোগে, নহ'লে ধুনীয়া চাহো পৰি আছে। ওৱে বজেন, সিজোপা গছৰ তলত মাৰি মৰিব বিচাৰিছ নেকি? তলত যিহে চিনা যুগ, কেনেবাকে মেখেলা পেটিকোটত সোমাই যাবলৈ হলে কামুৰি কামুৰি গোটেই পক লাল কৰি পঠিয়াব। আমি নাচোগে দেই। কৈছিলে মই কি জানো, দুইটাৰে নাচনী হবলৈ মন গল চাগে। আহা আহা আৰম্ভ কৰিব লাগে। ফুটুকন, আমাৰ বুঢ়াই ক'লে চাগে তেহেঁতক নাচনী হবলৈ, আমাকো কেলে নাচনী হবলৈ ফৰ্চ কৰি থকা নাছিলে জানো? অ জাপি তাপি একদম লৈ লৈছে, কম নহয় দেই। আনিব নাচা নাচা, ধুনীয়াকে নাচা, একদম কঁকাল ভাঙি ভাঙি নাচা।
হব দিয়া মন দামো মালটো তুমি হৰাই ৰেডি কৰা আমি কেফাকিমান গাই ইয়াৰ পৰা প্ৰস্থান কৰিম ঐ মামনি সঁচা কথা এটা ক মোক নাচনীৰ ৰূপত হৰ্ট লাগিছে নাই বাৰু তই যদি মতা দমৰা হোৱা হলে মোৰ প্ৰেমত পৰিলিহেঁতেন নে সেইবুলিও নহয় মামায়ো কলে নাচনী হ নাচনী হ নাচনী হ এ যি নাই নাই হৈ দিওঁ আৰু সেইবুলিয়ে নাচনী হৈ দিলো ভালে কৰিলা দিয়া তেতিয়াহ'লে ওৱে বজেন মাই ব্ৰো আৰম্ভ কৰিব লাগে আৰু একে ঘৰতে যদি এনেকে ফেটঙা দি ৰখি থাক দিনটো তে ঘৰ গাবি আৰম্ভ কৰো কৰো ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালো এখন তই কি কবি কনচেং মইনো কি কম ব্ৰো বহাগ বিহু হে খাও পিও প্ৰয়াস কৰো বাবা।